গলিলে কে একটা মেডিসিন আছে শারিয়ান মাসুদ মই বৰ মাসুদ গুৱাহাটী সিটি সেন্টাৰত মান ডাঙৰ এখন শপিং মলৰ ভিতৰৰ পৰা এটা বাইক ৰিভিউ দিবলৈ চেষ্টা কৰিম বাইক ইলেক্ট্ৰিক বাইক হয় তো আপোনালোকে ভিডিওটো কন্টিনিউ চাই থাকক মানে ধৰক আপোনালোকৰ পেট্ৰলৰ বাইক বা ডিজেলৰ কাৰ বা পেট্ৰলৰ কাৰ দেখুৱালো মানে অটো ভেহিকলছৰ ইনফৰমেশ্যন দিওঁ যিহেতু আপোনালোকক তো ভাবিলোঁ অলপ ইলেক্ট্ৰিকৰ ইনফৰমেশ্যন আপোনালোকক মই দি দিওঁ চিটি চেণ্টাৰ শ্বপিং মল কম ডাঙৰ হয় ইয়াত আপোনালোকে সব ব্ৰেণ্ড পায় সব ব্ৰেণ্ড যি লাগে ৱৰ্ল্ডৰ যিকোনো ব্ৰেণ্ড ইয়াত এভেইলেবল আছে চক টমি কক এইফালে চাওক না গাইজ চুগাৰ এইটো এইটো অপো চামচেং ভি আই পি এপেল গাইজ বাইদেউৰ পৰা পাৰ্মিশ্যন লৈ ল'লোঁ যিহেতু পাৰ্মিশ্যন নাই ইয়াত আজি আমি ডিছকাছ কৰিবলৈ ওলাইছোঁ এথাৰ 450x থাৰ্ড জেনেৰেশ্যনৰ বিষয়ে একচুৱেলি স্কুটাৰ হয় কিন্তু মই বাইক বুলি ভিডিঅ'ৰ ফাৰ্ষ্টত এইটো কাৰণতে কৈছোঁ কাৰণ বাইকতকৈ উন্নত ফিচাৰ্ছ পাব ফ্ৰণ্টত আপোনালোকে পায় এল ই ডি হেডলেম্প মানে যিকেইটা লাইট আছে এল ই ডি ইনষ্টল কৰিছে ট্ৰান্সিগনেল কওক বেক লাইট কৰিছে যিহেতু ইলেক্ট্ৰিক বাইক হয় সেইকাৰণে তো এথাৰৰ পৰা ছাৰ আছে ছাৰে এইখনৰ ধৰক স্পেচিফিকেশ্যনৰ বিষয়ে জনাবলৈ চেষ্টা কৰিব তাৰ আগতে ইয়াৰ চাওক ডিজাইনাৰ ফৰ দ্য চিটি ইয়াত লিখা আছে টপ স্পীড কক এ এছ পাৰ আই ডি চি কক বা দ্য ৱৰ্কছ কক ৰেঞ্জ কক ইক' মোড ৰাইড মোড তাৰপিছত স্পৰ্টছ মোড টোটেল আপোনালোকে চাৰিটা মোড পায় ইক'ত যদি আপোনালোকে চলা ছেভিংছ হ'ব আৰু বেটাৰীৰ ক্ষেত্ৰত ৰাইড স্পৰ্টছত যদি কাৰোবাৰ লগত ৰেচ লাগিব বিচাৰে তো আৰামছে লাগিব পাৰে এইটোত বা কি হয় গম নাপাওঁ ফৰ্থ নম্বৰ যিটো আছে ডাবল দেখোন ডাবল ডাইরেক্ট ও মাই গড কি কম বাইক ইলেকট্রিক ধরকচন বহুত আগুয়ে গৈ আছে কারোর ক্ষেত্র ধরকচন টেসলা আর নর্মেলি বাইক যদি আপনার কব যায় দিস ইজ এথার মই এনেকুয়া ইয়াৰ আগতে দেখুৱা নাই আপোনালোকে অকিনা বা দেখুৱাইছোঁ কিন্তু এইটোৰ লগত বাৰু পাত্তা নাহে এইটো যিটো অলৰেডি ছাৰে ক'লে টাটা নেক্সনত যিটো ইলেক্ট্ৰিক টাটা নেক্সনত যিটো ইউজ কৰা হয় আল্টিমেট গাইজ আটাইতকৈ মজা লাগিছে এইটো ইয়াৰো আৰু উন্নত ফিচাৰ্ছ আছে এইটো অলপ পিছত দেখুৱাই আছো বাকী পিলিয়ন ফুড ড্ৰেছ চক বাকী আমাৰ এটা প্লেন ফোষ্টাৰ আৰু এটা আহিব একৰ্ডিং টু দিছ ইজ দ্য জেন 3 হয় এটো আগতে আছিল জেন 2 জেন 3 আমাৰ লগত এখন এটাচমেন্ট এটা আহে ইয়াৰ পৰা আপোনাৰ ফোষ্টাৰ লাগি যাব লেটছ বনাব এক্সুৱেলি আমাৰ লেটছ মানে সাইড ওয়াইজ বহে ন সেইটো কাৰণে ফোষ্টাৰটো এটা আমাৰ এডিশন কৰি দিয়া হৈছে তেতিয়া কালাৰ কিটা আহে কালাৰ তিনটা আহে তিনটা কালাৰ ওয়ান ইজ স্পেস গ্রে আৰু এটা হল আপোনাৰ মিন গ্রিন এন্ড হোৱাইট ওকে বাকী পাৱাৰ কিমান পাৱাৰ ইন দ্য সেন্স দ্য হিউজ পাৱাৰ ইউ মিন টু সে যদি আমার ব্যাটারি ক্যালকুলেট করে আমার ব্যাটারি হল 3.7 কিলোওয়াট ব্যাটারি হয় যা 3.2 কিলোওয়াট আমার পাওয়ার দিয়া হয় কি ডিসপোজ করিও পারে আর মোটর পাওয়ার হল 6.2 কিলোওয়াট আর ফুল চার্জ হতে কিমান সময় লা ফুল চার্জ ঘর যদি আপনি নরমালি করে আমার আপনার অপশন আছে দুটো চার্জার এনি অফ দ্য চার্জার মনকর আইদার ডিসচার্জার অর ডিসচার্জার ইন দিস প্রাইস রেঞ্জ দুটো আপনার এটু বা এটু চার্জার আপনি অপশন পাই যায় এটু আপনার হোম হাত মাউন্ট হয়ে যাব আর একটু লগত লৈ গৈ আপনি লগত লৈ গৈ ফুরিও পারে ইয়াতে ডিফারেন্স হল যে সিন্স এটা পুরো পার্সোনাল মাউন্ট হবো অনলি ইওর ইউ ক্যান ইউজ ইওর এথার উইথ দিস পার্টিকুলার চার্জার বেলেগ কোনোবাই ইউজ করব নোৱাৰিব নোৱাৰিব ইয়াতে আপনি মাল্টিপল বেলেগক ইউজ করব কারণে হেল্প করিব পাৰি আৰু ফাস্ট চার্জার কি বাই আছে না ফাস্ট চার্জিং আমাৰ গ্রিড আছে মই দেখাই আছো আপোনাক এইটো লোকেশন লাগি আছে গ্রিন কালার পয়েন্ট কৰা আছে উলুবাৰি কক তাৰপিছত গুৱাহাটী খ্ৰীষ্টান বস্তি এনেকুৱা মানে বহুত কেইখন ঠাইত আছে
ফাস্ট চার্জিংৰ ব্যৱস্থা আপুনি লগালে আপুনি 1 আৱৰ ফুল চাৰ্জ পাই যায় মাত্ৰ 1 ঘণ্টাত ফুল চাৰ্জ আৰু যদি ঘৰত বহাই নৰমেলি কিমান সময় লয় আপোনাৰ 0 টু 80 আমি কওঁ 0 টু 80 কাৰণে কওঁ বিকজ ঘৰত যদি আমি গাড়ী লৈ যাওঁ 0 টু লৈকে না যাওঁ সাম সেট অফ চাৰ্জ থাকে 0 টু 80 ইন 4 আৱৰ ফুল চাৰ্জ সো আপুনি 1 আৱৰ চাৰ্জ কৰিব পাৰে টোটেল 100 কিলোমিটাৰ যদি ৰাইড কৰে তো খৰচ কিমান হ'ব পেট্ৰলৰ তুলনাত আপুনি যদি 0 টু 100 যদি আপুনি চাৰ্জ কৰে 4 ইউনিটৰ পাৱাৰ কনজাম্পচন হয় 4 ইউনিট আমি আজিকালি খৰচ কেলকুলেশ্যন কৰোঁ ইফ আই ইউজ লাইক ডোমেষ্টিক কাপ 7 টকাকৈ আহে পাৰ ইউনিট আৰু আপুনি যদি কমাৰ্চিয়েল ইউজ কৰে 13 টকাকৈ আহে চ' 7 টকা কৰিলে 4 ইউনিট ইউজ হ'ব 28 28 টকা আপোনাৰ যাব মাত্ৰ 28 টকাত আপোনালোকে 100 কিলোমিটাৰ ৰাইড কৰিব পাৰে চক ইয়াতকৈ আৰু বেটাৰ অপশ্যন আপোনালোকে নাপায় প্ৰিমিয়াম ফিচাৰ মই দেখাই দিছোঁ এইটো গাড়ীত আপোনাৰ ইমেইল এম্বেড চিম থাকে চ' আপুনি চিম আছে গাড়ীত গাড়ীত চিম আছে চ' আপুনি ক'ৰবাত যদি যাব লাগে ক'ৰবাত এড্ৰেছ বিচাৰি পোৱা নাই আপুনি ইয়াতে বিচাৰিব পাৰে অ' মাই গড ঠিক আছে যদি আপুনি এটা গুগল মেপ হয় দেখোন গুগল মেপ হয় আপোনাৰ লগত এণ্ড্ৰইড গুগল মেপৰ লগত কৰবেট কৰা আছে চ' এইটো আপডেট হৈ থাকিব এডিশ্যনেলি আপুনি চাওক মই ইয়াতে যাব লাগে এক্সাম্পল বিশাল মেগা চাওক কোনোবাই গাড়ীটো জগাৰ পৰা হিলাব চেষ্টা কৰিছে বাইক যদি এনেকা লাৰিব বিচাৰে বা কিবা যদি কৰিব বিচাৰে পটকে আপোনাৰ মোবাইলত নটিফিকেশ্যন আহি যাব আপোনাৰ ফ্ৰেণ্ডে যদি আপোনাৰ বাইকটো ৰাইড কৰিছে কোনে কয় ন যে এনাই মই লাহে লাহে চলাইছোঁ কিন্তু আপুনি গোটেই ৰাইড ষ্টেটিং আপোনাৰ মোবাইলত পাই যাব যে কিমান স্পীড চলাইছে কিমান কিলোমিটাৰ কল ৰখিছে কিমান দেৰি ৰখিছে গোটেই ষ্টেটিস্টিক্স বিলাক পাব আপুনি অকে তো ফ্ৰণ্টত আপোনালোকে ডিস্ক ব্ৰেক পাই চাওক ৰিয়াৰত আপোনালোকে ৰিয়াৰতো ডিস্ক ব্ৰেক পাই ৰাতি ধৰকচোন চিটটো অপেন কৰিব লাগিল কিবা বস্তু থব লাগিল মোবাইলৰ ফ্লাছ জ্বলাইতো থব নোৱাৰে ডিজিটেল যুগ চব দি দিছে আজিকালি মানুহে ভাবে যে মই ৰাস্তাত ট্ৰেভেল কৰিছোঁ মোবাইল মই মোৰ এইটো অনা নাই আৰ চি অনা নাই আপুনি ডকুমেণ্টছবিলাক চব ষ্ট'ৰ কৰিব পাৰে ইয়াতে ইয়াতে না ইয়াতে পুলিচক দেখাব লাগিলে আপুনি ইয়াৰ পৰা দেখাই দিব পাৰে আৰ চি কওক তাৰপিছত ইঞ্চুৰেঞ্চ কওক পলিউশ্যনটো নালাগে গাইজ যিহেতু ইলেক্ট্ৰিক হয় ধোঁৱা চোৱা নোলায় ব্লুটুথ কওক চেটিং কওক গাড়ীত যদি কিবা প্ৰব্লেম হয় আপুনি ইয়াতে বেছি চাই যাব কি গাড়ীত গাড়ী যদি অলপ বেয়া হয় চব দেখুৱাব ইয়াৰ পৰাই ব্ৰাইটনেছ আপ ডাউন ডাইৰেক্ট টেবলেট এটা বহাই দিছে অফ কৰি থ'ব পাৰে চাৰ্জিং পোৰ্টটো ইয়াত এনেকৈ থৈ দিয়ক কোনো গম নাপায় মজা লাগিল টপ স্পীড হ'ল 80 কিলোমিটাৰ পাৰ আৱাৰ কিন্তু কোম্পানী ক্লেইম মতে কিন্তু কেতিয়াবা নিমিলে মই বহুত বাইক আপোনালোক দেখুৱাইছোঁ টপ স্পীড কেতিয়াবা দেখুৱায় 110 কিন্তু এইবিলাকত উঠি যায় 125 তো সেনেকৈও আহে আৰু তো এইখনৰ প্ৰাইচ কিমান আহি আছে অন ৰোড ইনক্লুডিং ছাবচিডি 1,50,000 গভৰ্ণমেণ্ট ছাবচিডি আছে নেকি 20,000 এই কিবা ফাইনেন্সৰ ব্যৱস্থা আছে না আছে ফাইনেন্স ফেচিলিটি এভেইলেবল আছে তো ফাইনেন্স কৰিলে ডাউন পেমেণ্ট কিমান দিব লাগে একচুৱেলি বেংকছে কৈ আছে 30,000 গাইজ দাদাৰ নাম্বাৰ স্ক্ৰীণত আহি আছে যদি আপোনালোকৰ Ather 450x পাৰ্চেছ কৰিব বিচাৰে বা টেষ্ট ৰাইড ল'ব বিচাৰে দাদাৰ লগত কণ্টেক্ট কৰিব পাৰে আৰু এটা কথা আপোনালোকৰ শ্ব'ৰুমটো ক'ত আছে বৰলুমুখৰ শ্ব'ৰুম আছে তো কণ্টেক্ট কৰি আপোনালোকে যাব পাৰে ভিজিট কৰিব পাৰে শ্ব'ৰুমত দিছ ইজ মেড ইন ইণ্ডিয়া ইয়াৰ সব বস্তু আমাৰ ভাৰতবৰ্ষতে বনোৱা হৈছে বাহিৰৰ পৰা কোনো ইম্প্ৰুভ ইম্প্ৰুভ কৰা নাই গাইজ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিয়ক ফিচাৰ্ছ দেখুৱাবলৈ চেষ্টা কৰিব টেছলাৰ দৰে ফিচাৰ্ছ গাইজ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি আৰু ছাবস্ক্ৰাইব কৰক